নমস্কাৰ বন্ধুসকল টেক একাডেমীৰ এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম এই ভিডিঅটোত আমি ডিসকাস কৰিবলৈ গৈ আছো SSC CHSL ৰ নতুনকৈ অহা নটিফিকেশনৰ বিষয়ে এতিয়া SSC CHSL মানে কি SSC হৈছে ষ্টাফ সিলেকশন কমিশন যোনে সেন্ট্ৰেল গভৰ্ণমেন্টৰ বিভিন্ন ডিপাৰ্টমেন্ট বিলাকৰ অফিসেস বিলাকৰ কাৰণে ষ্টাফক ৰিক্ৰুট কৰে সো এটা CHSL বুলি ক'লে আমি কি বুজিব লাগিব কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেল কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেল তাৰ মানে এই যিবিলাক চাকৰি নোটিফিকেশন এতিয়া SSC এ ৰিলিজ কৰিছে হি চাকৰিত এপ্লাই কৰিবৰ কাৰণে মিনিমাম এডুকেশনাল কোৱালিফিকেশন টু হায়াৰ সেকেন্ডাৰী পাস হ'ব লাগে তো পলম নকৰি আমি নোটিফিকেশন টুৰ ডিটেইলছ চাওঁচোন কি আছে নো তো দ্য ফাৰ্স্ট থিং ইজ কি যিবিলাক ইম্পৰ্টেন্ট ডেটস যে কেতিয়াৰ পৰা ফৰ্ম ফিল আপ আৰম্ভ হ'ব কেতিয়ালৈকে ফৰ্ম ফিল আপ হ'ব কেতিয়া এক্সাম হ'ব হেখিনি বস্তু ইয়াতে দিয়া আছে সো ফাৰ্স্ট যেটো আমাৰ আহে তো এটো এই ডেটছৰ বিষয়ে আহে যে কোনবিলাক ইম্পৰ্টেন্ট ডেটছ হয় তো প্ৰথমতে আহিলে যে ডেট ফৰ সাবমিশন অফ অনলাইন এপ্লিকেশন যে অনলাইন এপ্লাই কৰিব লাগিব আৰু এই অনলাইন এপ্লাই কৰিবৰ কাৰণে ডেটটো কেতিয়াৰ পৰা ওপেন হৈ গৈছে 23/6/2025 তাৰ মানে 23 জুনৰ পৰা আৰম্ভ হৈ গৈছে মানে কালিৰ পৰা অলৰেডি আৰম্ভ হৈ গৈছে and it will go till 18/7/2025 that means জুলাই মাহৰ 18 তাৰিখলৈকে ফৰ্ম ফিল আপৰ লাষ্ট ডেটটো আছে আৰু লগতে কিন্তু যেটো তোমাৰ অনলাইন ফি পেমেন্টৰ যি কথা আছে ফি পেমেন্টৰ কাৰণে কিন্তু এটা দিন বেছি দিয়া হৈছে মানে 18 তাৰিখলৈকে ফৰ্ম ফিল আপ আছে ইন কেস যদি তোমাৰ কিবা কাৰণে পেমেন্ট কৰিব পৰা নহল বা তোমাৰ কিবা যিকোনো ধৰণৰ কাৰণে যদি তুমি পেমেন্ট কৰিব নোৱাৰা দেন পেমেন্টৰ কাৰণে আৰু এটা দিন আৰু এটা 24 আৱাৰ্স এক্সট্ৰা দিয়া হৈছে যাতে পেমেন্টত একো প্ৰবলেম নহয় দেন উইন্ডো ফৰ এপ্লিকেশন ফৰ্ম কাৰেকশন যদিহে কোনোবা ফৰ্ম ফিল আপ কৰোতে কিবা ভুল হয় সেই ফৰ্ম ফিল আপত হোৱা ভুলটো শুধৰণি কৰিবৰ কাৰণে আকৌ এটা ডেট দিয়া গৈছে যে 23 জুলাই পৰা 24 জুলাই 23 তাৰিখ আৰু 24 তাৰিখ সেই দুটা দিনত তোমালোকে যদিহে ফৰ্ম ফিল আপ কৰোতে কিবা ভুল হয় ভুলটো কাৰেক্ট কৰি ল'ব লাগিব আৰু টিয়াৰ 1 যেটো ফাৰ্স্ট প্ৰিলিমিনাৰী এক্সামৰ ডেটস দিছে 8 সেপ্টেম্বৰৰ পৰা স্টাৰ্ট কৰি 18 সেপ্টেম্বৰলৈকে মানে 10 দিন পৰীক্ষা হ'ব সেই 10 দিনৰ ভিতৰতে অল ওভাৰ ইন্ডিয়া এই CHSL ৰ এক্সামিনেশনটো কন্ডাক্ট কৰি শেষ কৰা হ'ব আৰু সেকেন্ড ফেজ যেটো 2 নম্বৰ ফেজ থাকিব তাৰ কাৰণে ফেব্ৰুৱাৰী বা মাৰ্চ এটো হয়তো 2026 আহিব লাগিছিল ইয়াত 2025 আহিছে বাট 2026 ৰ ফেব্ৰুৱাৰী মাৰ্চ মাহৰ ভিতৰত সেকেন্ড ফেজ এক্সামিনেশনটো পতা যাব এতিয়া ইয়াৰ কাৰণে কি এলিজিবিলিটি লাগে এজ লিমিট কি আছে সেই গুটেখিনি বস্তু আমি এই ভিডিওতে ডিসকাস কৰিম নেক্সট আহিলে যে কি ধৰণৰ পোষ্ট আছে তো পোষ্টত আমি দেখিবলৈ পাইছো লোৱাৰ ডিভিজন ক্লাৰ্ক জুনিয়ৰ সেক্ৰেটাৰিয়েট এসিস্টেন্ট ডাটা এন্ট্ৰি অপাৰেটৰ সো ইয়াতে লোৱাৰ ডিভিজন ক্লাৰ্ক আৰু জুনিয়ৰ সেক্ৰেটাৰিয়েট এসিস্টেন্টৰ যিকেটা পোষ্ট আছে তাৰ কাৰণে পে লেভেলটো হৈছে 2 আৰু যদিহে আমি ডাটা এন্ট্ৰি অপাৰেটৰৰ পে লেভেল কেটা যাও তেন্তে ইয়াৰ পে লেভেল কিন্তু 4 মানে ডাটা এন্ট্ৰি অপাৰেটৰৰ পোষ্ট কিটাৰ পে লেভেলটো অলপ হায়াৰ আছে সো সেই কাৰণে ডাটা এন্ট্ৰি অপাৰেটৰৰ পোষ্ট কিটা বেছি ভাল হয় লোৱাৰ ডিভিজন ক্লাৰ্ক বা জুনিয়ৰ সেক্ৰেটাৰিয়েট এসিস্টেন্টত কৈ তাৰ পাছত আহিলে যে কিমান ভেকেন্সি আছে টোটাল 3131 3131 টা ভেকেন্সি আছে 3131 টা পোষ্ট আছে যাৰ কাৰণে এই এডভাৰটাইজমেন্টটো উলোৱা হৈছে তো এতিয়া নেক্সট আমাৰ আহি গল এজ লিমিট যে কিমান বয়সলৈকে তুমি এই চাকৰিটো এপ্লাই কৰিব পাৰিবা তো ইয়াৰ এপ্লাই কৰিবৰ কাৰণে বয়স হৈছে 18 ৰ পৰা 27 মানে 18 বছৰৰ পৰা 27 বছৰৰ বয়সলৈকে এপ্লাই কৰিব পৰা যায় এন্ড ক্যান্ডিডেটস নট born before 2/1/1999 মানে 1999 চনৰ 2 জানুৱাৰীৰ পৰা একেবাৰে 2008 চনৰ 1 জানুৱাৰীলৈ ভিতৰত যোনখিনি মানুহৰ জন্ম হৈছে তেওঁলোকে এই পোষ্টৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে এলিজিবল হয় আৰু ইয়াৰ লগতে কাৰোবাৰ যদিহে ৰিজাৰ্ভেশন ক্যাটেগৰী আছে ST SC কাৰণে 5 ইয়াৰ্স ৰিজাৰ্ভেশন OBC কাৰণে 3 ইয়াৰ্স আৰু পাৰসন উইথ বেঞ্চমাৰ্ক ডিসেবিলিটিৰ কাৰণে 10 ইয়াৰ্স যদিহে পাৰসন উইথ বেঞ্চমাৰ্ক ডিসেবিলিটি ফৰ OBC এণ্ড ST কাৰণে ST SC কাৰণে
13 ইয়াৰ্ছ আৰু 15 ইয়াৰ্ছৰ এটা ৰিজাৰ্ভেশ্যন আছে আৰু তাৰ লগতে এক্স সাৰ্ভিসমেন যদিহে আছে যে 3 ইয়াৰ্ছ আফটাৰ ডিডাকশ্যন অফ देयर মিলিটাৰী সাৰ্ভিস হা মিলিটাৰী সাৰ্ভিসৰ পৰা ওলোৱাৰ 3 বছৰলৈকে এপ্লাই কৰিব পাৰিব নেক্সট আমাৰ আহে যে এডুকেশনাল কোৱালিফিকেশন কি লাগিব যে তুমি কিমানখিনি পঢ়া হ'ব লাগিব এই চাকৰিটোৰ কাৰণে এপ্লাই কৰিবলৈ তো আহিলে ফৰ ডাটা এন্ট্ৰি অপাৰেটৰ ইয়াতে তোমাৰ কেইটামান বিশেষ ডিপাৰ্টমেন্ট দি দিছে যে মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্স মিনিষ্ট্ৰি অফ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউচন আৰু মিনিষ্ট্ৰি অফ কালচাৰ এণ্ড ষ্টাফ সিলেকশ্যন কমিশ্যন তো এই কেইটা ডিপাৰ্টমেন্টত যদিহে তুমি এপ্লাই কৰিব বিচাৰা এই কেইটা ডিপাৰ্টমেন্টৰ যিখিনি পোষ্ট আছে সেই পোষ্টখিনিৰ কাৰণে কিন্তু সায়েন্সত 12 পাস কৰিব লাগিব উইথ ম্যাথমেটিক্স এজ এ সাবজেক্ট তো সায়েন্স ব্যাকগ্ৰাউণ্ডৰ পৰা 12 পাস কৰা ষ্টুডেন্ট হ'ব লাগিব আৰু লগতে ম্যাথমেটিক্স তো এটা সাবজেক্ট হিচাপে থাকিব লাগিব তাৰ পাছত আহিলে তোমাৰ বাকিখিনি পোষ্টৰ কাৰণে সবৰ কাৰণে নৰ্মেল 12 ষ্টেণ্ডাৰ্ড অকল হায়াৰ সেকেন্ডাৰী পাস হ'ব লাগে এই চাকৰিটোত এপ্লাই কৰিবৰ কাৰণে ইয়াত all over India total 3000 তকৈ বেছি পোষ্ট ওলাইছে তো ইট ইজ আ ভেৰি গুড অপৰচুনিটি ফৰ এভৰিওয়ান হা ইয়াতে আৰু এপ্লিকেশন ফিজও বহুত কম হয় এপ্লিকেশন ফিজ কেৱল 100 টকা আনৰিজাৰ্ভড আৰু ওবিসিৰ কাৰণে আৰু ইয়াতে যদিহে ফিমেল হয় women candidate belonging to SC and ST category আৰু person with benchmark disability আৰু ex serviceman তেওঁলোকে কোনো ধৰণৰ ফিজ পেমেন্ট কৰিব নালাগে হে 100 টকাটো পে কৰিব নালাগে সো এইখিনি আছিল আমাৰ SSC CHSL ৰ ডিটেইলছ টিল ফৰ্ম ফিল আপ এতিয়া আহিলে যে এক্সামিনেশনৰ কথা যে পৰীক্ষাটো কেনেকুৱা ধৰণৰ হ'ব কি প্ৰশ্ন আহিব পৰীক্ষাটো পৰীক্ষাৰ সিলেবাসৰ কথা যদি আমি পাতো চাৰিটা সেকশন থাকিব ইংলিশ জেনাৰেল ইন্টেলিজেন্স কোয়ান্টিটেটিভ এপ্টিটিউড জেনাৰেল এৱাৰনেস সো প্ৰত্যেকটো সেকশনতে 25 টা কৈ কোৱেশ্চন থাকিব 25 টা কৈ কোৱেশ্চনছ থাকিব আৰু প্ৰত্যেকটো কোৱেশ্চনত 2 মাৰ্ক কৈ থাকিব প্ৰত্যেকটো কোৱেশ্চনত 2 মাৰ্ক মানে টোটাল হৈ গল total mark হৈ গল 200 আৰু question হৈ গল 100 টা 100 টা question প্ৰত্যেকটো questionত 2 marks কৈ থাকিব তো total হৈ গল 200 marks আৰু যিকোনো এটা যদি তুমি ভুল আনসাৰ দিয়া তেতিয়া হলে 0.25 marks কিন্তু মাইনাসও কৰা যাব মানে কাটি দিব 0.25 marks যদিহে প্ৰশ্নটোৰ উত্তৰ দিয়াটো ভুল হয় এটোটো হৈ গল টিয়ার 1 মানে যেটো প্ৰথম পৰ্যায় পৰীক্ষাটোৰ প্ৰথম পৰ্যায় এটো টিয়ার 1 বুলি কোৱা হয় ইয়াক তাৰ পিছত আহিব টিয়ার 2 তো টিয়ার 1 যেটো হয় যেটো বিষয়ে আমি এতিয়া কথা পাতিলো হি কেৱল কোৱালিফাইং হয় ইয়াক মানে তুমি দ্বিতীয় পৰ্যায়টোলৈ পাস কৰিবৰ কাৰণে এটা বাস বেঞ্চমাৰ্ক হয় যে তুমি এটো পাস কৰিলে দ্বিতীয় পৰ্যায়টোৰ কাৰণে তুমি এলিজিবল হৈ যোৱা দ্বিতীয় পৰ্যায়ৰ যিখিনি নম্বৰ আছে সেই নম্বৰখিনিহে কিন্তু ফাইনাল সিলেকশনৰ কাৰণে কাউন্ট কৰা হয় তো যেটো টিয়ার 2 মানে যেটো আমাৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা হয় তাতে দুটা সেশন থাকিব হা দুটা সেশনত ফাৰ্স্ট সেশনত আমাৰ কি থাকিলে সেকশন 1 থাকিলে ম্যাথমেটিক্যাল এবিলিটিজ আৰু ৰিজনিং আৰু জেনাৰেল ইন্টেলিজেন্স সো দুইটাৰ পৰা 30 টা কৈ কোৱেশ্চন থাকিব টোটাল 60 টা কোৱেশ্চন আৰু ইয়াতে প্ৰত্যেকটো কোৱেশ্চনত কিন্তু 3 মাৰ্ক কৈ থাকিব আগতে প্ৰত্যেকটো কোৱেশ্চনত 2 মাৰ্ক কৈ আছিল প্ৰথম পৰ্যায়ত কিন্তু দ্বিতীয় পৰ্যায়টোৰ কাৰণে প্ৰত্যেকটো কোৱেশ্চনত 3 মাৰ্কস কৈ থাকিব আৰু ইয়াৰ লগতে যদিহে কিবা ভুল হয় তেতিয়া হলে কিন্তু মাইনাসও 1 মাৰ্ক কৰিব পুৰা আগতে যেটো 0.25 বা 0.5 আছিল এই 0.5 টো ইয়াতে 1 মাৰ্ক হৈ যাব আগৰ যিকেটা মানে তোমাৰ আগৰ যেটো ফাৰ্স্ট ফেজৰ এক্সামিনেশন আছিল ফাৰ্স্ট ফেজৰ এক্সামিনেশনত 2 মাৰ্ক আছিল প্ৰত্যেকটো প্ৰশ্নত আৰু যিকোনো ভুল উত্তৰৰ বাবে 0.5 মাৰ্ক মাইনাস কৰা যায় কিন্তু ইয়াতে 1 মাৰ্ক মাইনাস কৰা যাব আৰু প্ৰত্যেকটো কোৱেশ্চনত 3 মাৰ্কস কৈ থাকিব তো ইয়াত হৈ গল total 180 marks তাৰ পৰা section 2 আহিলে English language and comprehension আৰু general awareness ইয়াতো again 60 টা question 3 মাৰ্ক কৈ 180 marks তো 180 আমাৰ কিমান হৈ গল ইয়াত 360 marks হৈ গল total আৰু তাৰ পৰা আহে কম্পিউটাৰ নলেজ টেষ্ট এইটো কোৱালিফাইং ইন নেচাৰ যে তুমি অকল কোৱালিফাই কৰিব লাগে ইয়াৰ কিন্তু নম্বৰ যোগ নহয় এই যে 360 মাৰ্কস আছে এই 360 মাৰ্কৰ ওপৰতে গুটেটো ডিপেন্ড কৰিব
তাৰ পাছত আহে তোমাৰ যেটো সেকশন 4 again skill test for DEOs in department ministry mention para 1 তো ইয়াটো এটো কোয়ালিফাইং এ হয় ইয়াতে কেৱল মার্কস প্লাস হ'ব যদি অকল এই সেকশন 1 সেকশন 1 ৰ যেটো সেকশন 1 আৰু সেকশন 2 আছে তাৰহে মার্কস টু এড কৰা হ'ব বাকি কিন্তু এই দুয়োটা কোয়ালিফাইং ইন নেচাৰ হয় তুমি কেৱল পাস কৰিব লাগে হা পাস কৰিবৰ কাৰণে এটা তেওঁলোকৰ ফালৰ পৰা ফিক্স নম্বৰ দিয়া হয় কিমানটো নম্বৰ পালে পাস বুলি ধৰা হয় আৰু তাৰ পিছত আহি যাব তোমাৰ যেটো সেকেন্ড সেকশনৰ স্কিল টেষ্ট হৈ গল তো স্কিল টেষ্টৰ যিখিনি হয় ইয়াতে তোমাৰ যিকোনো ধৰণৰ টাইপিং টেষ্ট থাকে বা বেলেগ বেলেগ ধৰণৰ স্কিল টেষ্ট থাকে যেনে কম্পিউটাৰতে গুটেখিনি স্কিলৰ টেষ্ট কৰা যায় সো এই গুটেই কেইটা কিন্তু কোয়ালিফাইং ইন নেচাৰ হয় ইয়াৰ পৰা কোনো ধৰণৰ মাৰ্ক প্লাস কৰা নহয় কোনো ধৰণৰ মাৰ্ক এড কৰা নহয় বাস এটো কোয়ালিফাইং ইন নেচাৰ যদিহে তুমি ফার্স্ট মানে আগৰ যদি তুমি প্ৰিলিম মানে টিয়াৰ 1 হোক বা টিয়াৰ 2 হোক তাত তুমি কিমান মাৰ্ক পাই গলা মেটাৰ নকৰে যদিহে তুমি এইখিনি পাস কৰিব নোৱাৰা এই সেকশন 2 যেটো আছে সেকশন 2 যিকেটা স্কিল টেষ্ট আছে সেই স্কিল টেষ্ট কেটা পাস কৰাটো বাধ্যতামূলক হেকেটা পাস নকৰিলে আগৰ পৰীক্ষাত যদি 100% মাৰ্কস স্কোৰ কৰে তেতিয়াও কিন্তু ক্যান্ডিডেটৰ লাভ নহয় ক্যান্ডিডেটৰ ক্যান্সেল হৈ যাব মানে তেখেতক সিলেক্ট কৰা নাযাব যেহেতু তেখেতে স্কিল টেষ্টটো পাস কৰিব নোৱাৰিলে সো এখিনি আছিল এসএসসি CHSL ৰ বিষয়ে ইয়াতে মই ওয়েবসাইটটো মেনশন কৰি দিছো ssc.nic.in তো এই ওয়েবসাইটটোত গৈ CHSL ৰ যেটো সেকশন আছে সেই সেকশনটোত গলে তোমালোকে এপ্লাই কৰিবৰ কাৰণে দেখিবলৈ পাবা নিজৰ প্ৰফাইল ক্ৰিয়েট কৰি এপ্লাই কৰিব লাগে এন্ড আৰু এপ্লিকেশন ফিজ হৈ গল কেৱল 100 rupees so that's it for today I hope সকলোৱে যাতে ফৰ্ম ফিল আপটো কৰা আৰু এটো পৰীক্ষাৰ কাৰণে ভালদৰে যেন কষ্ট কৰা so for more content like this do like and subscribe to our channel ধন্যবাদ